আজি ছয় জনগোষ্ঠীৰ গোটেইকেইটা ছাত্ৰ সংগঠন আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত এখন বিশেষ সভা হৈছিলে। তেখেতলোকৰ বিভিন্ন দাবীৰ ওপৰত ডিছকাশ্যন হৈছিলে, আলোচনা অতি সৌহাৰ্দ্যমূলক আছিলে। তেখেতলোকৰ দাবীসমূহ নতুন নহয়, আগৰে পৰা কৰি অহা দাবী। মুখ্যমন্ত্ৰী ডাঙৰীয়াও এই বিষয়ে খুব ভালদৰে যিহেতু জানে, আলোচনা খুব ফলপ্ৰসূ হোৱা বুলি মই উপলব্ধি কৰোঁ। আমাৰ আলোচনাত তেখেতলোকে ত্ৰিপাক্ষিক বৈঠকৰো প্ৰস্তাৱ দিছে। আমি খুব ছিৰিয়াছলি সেই ক্ষেত্ৰত চিন্তা কৰিম আৰু হোৱাটোকে বিচাৰিম। তাৰ উপৰিও তেখেতলোকৰ লগত আমাৰ যিসকল বৰ্তমানৰ ট্ৰাইবেলসকল আছে তেখেতলোকৰো ডিছকাশ্যনৰ অত্যন্ত প্ৰয়োজন। এই ডিছকাশ্যনৰ কাৰণে অক্টোবৰ মাহৰ শেষ সপ্তাহ বা নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহত আমি আলোচনা কৰিবলৈকে আজি ইয়াতে সিদ্ধান্ত লোৱা হৈছে। কিন্তু আমি নিশ্চয়কৈ বৰ্তমানৰ যিসকল ট্ৰাইবেল তেখেতলোকৰ সংগঠন আছে তেখেতলোকৰ লগতো যোগাযোগ কৰিম। মুঠৰ ওপৰত ক'ব পাৰি যে আলোচনা সৌহাৰ্দ্যপূৰ্ণ আছিলে। আমি তেখেতলোকক অহাকালি যি বন্ধৰ কাৰ্যসূচী দিছে সেই বন্ধৰ কাৰ্যসূচী উঠাই ল'বলৈ অনুৰোধ কৰিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াও আহ্বান জনাইছে আৰু পৰৱৰ্তী সময়তো যাতে আন্দোলন নকৰি সৌহাৰ্দ্যপূৰ্ণভাৱে আলোচনাৰ মাধ্যমেৰে সমস্যাখিনি সমাধান কৰিব পাৰোঁ, তাৰ কাৰণে আমাৰ ফালৰ পৰা অনুৰোধ কৰিছোঁ। তেখেতলোকেও আমাক এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াম বুলি কথা দিছে। তেনেকুৱা কিছুমান কাম একচুৱেলি হৈ আছে, কিছুমান 40% আগুৱাই আছে বুলি ক'ব পাৰোঁ। কিন্তু আৰু কিছুমান আমাৰ এক্সিষ্টিং যিসকল ট্ৰাইবেল আছে তেখেতলোকৰ লগত আলোচনা কৰিব লগা আছে। তেখেতলোকৰ লগত আলোচনা নকৰিলে কিছু সমস্যা হৈ থাকিব। গতিকে এই সমস্যা সমাধানৰ কাৰণে অতি শীঘ্ৰে আমি ব্যৱস্থা কেনেকৈ ল'ম আলোচনাৰ মাধ্যমেৰে। বৰ্তমান যিসকল ট্ৰাইবেল তেখেতলোকৰ লগত আৰু যিসকলে দাবী কৰি আছে তেখেতলোকৰ মাজত সৌহাৰ্দ্যপূৰ্ণ আলোচনা হ'ব লাগে, তাৰ কাৰণে চৰকাৰে যাৱতীয় পদক্ষেপ হাতত ল'ব। মই আকৌ কৈছোঁ, কিছু সমস্যা সমাধান হৈ আছে, গতিকে টাইম লাইনটো নকওঁ। সমস্যা সমাধান হ'বলৈ 40% সমস্যা সমাধান হৈ আছে, কিন্তু এনেকুৱাও দীৰ্ঘগ্ৰস্ততা আছে 40%নো কিয় একেলগে হ'ব লাগে, গতিকে তাৰ কাৰণেহে কিছু আলোচনাৰ প্ৰয়োজন আছে। এই আলোচনাখিনি নিশ্চয়কৈ অতি সোনকালে আৰু টাইম টু টাইম কৰা হ'ব। উভয় পক্ষ চৰকাৰৰ তৎপৰতাত, চৰকাৰৰ আহ্বানত ট্ৰাইবেল সংগঠন আৰু ছয় জনগোষ্ঠীৰ সংগঠনসকলৰ মাজত আলোচনা কৰা হ'ব। তেখেতলোকৰ মাজৰ কথা পাতি যে সমস্যাখিনি সমাধান হ'লে চৰকাৰে কাম কৰিবলৈকে ইজি হ'ব, সেইখিনিকে কৰিবলৈকে আজি আমি সভাত সিদ্ধান্ত লৈছোঁ। অক্টোবৰৰ শেষ সপ্তাহ বা খুব বেছি নৱেম্বৰৰ প্ৰথম সপ্তাহ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।